Hello guys, welcome to my YouTube channel. Aji moi etia Naharlagunot asu. Moi mane prothom vlog aji eto. To aji bhabisu olop phuri ahu. Itanagar jaam boli bhabisu. To sau apnalke video to. এয়া এখন বড়াপিনি ব্রিজ বুলি কয় তো আমি গৈ আছো ইটানগৰ লৈ ইটানগৰ আছে ইয়াৰ পৰা আপোনাৰ 6-7 কিলোমিটাৰ মান আছে ইটানগৰ লৈ ৰাস্তাটো মানে এডোখৰ বেয়া ৰাস্তাটো তাৰ পৰা অলপ আগৰবা ভাল ৰাস্তাটো বহুত বেয়া রুঠি হ্যা সব তে রব্বা রব্বা দিল ভি হ্যা রুঠা সব কুছ হ্যা বিখরা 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 সা রুঠা রুঠা চুপ মাহি চুপ হ্যা রাঞ্জা বোলে কেসে ভে না যা বোলে কেসে ভে না যা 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 ৰাস্তাটো বনাব বুলি কৈছিলে এতিয়া কিমান দিন বা লাগে এইটো ৰাস্তা আহিছে বুলি কৈছে বনাবৰ কাৰণে তো এই ছাইডৰ এইবিলাক অফ মানে ভাঙি নতুনকৈ ৰিপেয়াৰ কৰিব বুলি কৈছে আৰু সেই ৰাস্তাটো নিচিনা এই ৰাস্তাটো নিচিনা চেম কৰিব বুলি শুনিছোঁ আৰু এতিয়া কিমান দেৰি লাগে প্ৰচেচিং হওঁতে এইটো চৰকাৰৰ কথা এইবিলাক নাজানো ইয়াৰ পৰা ইটানগৰ আছে আপোনাৰ 6 কিলোমিটাৰ চিম্পু আছে 14 কিলোমিটাৰ তো আমি এতিয়া যাম ইটানগৰলৈকে ইটানগৰত অলপ চাওঁ কি পাওঁ ফুৰিবলৈ দেখাব আপোনালোকক কি দেখাব পাৰোঁ তো এইটো পাহাৰ কাটি কাটি থৈ দিছে দেখিছেনে মজা লাগে পাহাৰবিলাক কাটি থ'লে মানে এই বস্তুকেইটা মই সদায় দেখোঁ এইকেইটা মজা তো ঘৰৰ ওপৰত বা ঘৰৰ ভিতৰত ৰাখিলে বেয়া গৰম দিনত সোমাই লৈ বেয়া সাজৰি থাকিলে বেয়া মজা হ'ব চাগে এইবিলাক পাহাৰ পৰি গৈছে লেণ্ডশ্লাইড হয় মাজে মাজে ইয়াত বৰষুণ বেছি বৰষুণ দিলে মানে লেণ্ডশ্লাইড হয় তো এইবিলাক পুৰা লেণ্ডশ্লাইড হৈ পৰি তলত পৰি পৰি আহি গৈছে জুলি কলনি অৰ্ণাজ এইটো ডিপুটি কমিশনাৰ থাকে ইয়াত কোনোবা বিজেপি লিডাৰ গৈছে চাগে ফালি চিলি যায় আৰু মেরা কোলা নি আয়া
Gompa Mandir uthi aise dia. Wow, first time aise yaar. Aji thapa itan Naharlagun thapa aji. Sari pas mahe mane hol sake yaar. So first time mo aise yaar le Gompa Mandir. Ki moza lagise itan abar to gute rasta dekhi paise. Chaliya lagise. Reels banaye rate hombo bike cycle rate bolu e ami eta Gompa Mandir jam petor homam बिखरा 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 पेट्रोल ले हमम पेट्रोल साउ किया से के ले এতিয়া বৰ্তমান 6টা বাজিব হল তো আমি এতিয়া Gompa Mandir পা গৈ ইয়াৰ পা যাওঁ বুলি ভাবিছো সো Gompa Mandir বাই বাই দি কৃষ্ণ বাই বাই এতিয়া বাই বাই দি আমি গৈ থাকো
Rutiya shabte rabba rabba dil bhi hai rutha sab kuch hai bikhra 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 sa rutha rutha chup mahi chup hai ranjha bole kaise ya ami etia ahi gompa mandir pa ahi palohi aro se tumama hoy je amar gompa lohi ami tabe to Video মানে কেনেকুয়া হৈছে কি হৈছে যদি কিবা ভুল হৈছে যদি মোৰ কিবা কথা কোৱা মানে ল্যাংগুৱেজত ভুল হৈছে কিবা হৈছে প্লিজ মোক এটা কমেন্ট কৰি জনাব মই প্ৰথম ইউটিউবত প্ৰথম ভিডিঅ' দিছো মানে অলপ নার্ভাস হৈ আছো তো সাবো আপোনালোকে ভিডিঅ'টো চাই মেলি মোক আশা কৰো কমেন্ট এটা কৰি জনাব কেন পালে ভিডিওটো চাই যেন ভাল পাব আৰু যদি ভাল পায় লাইক কৰিব সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব এটো আসলে মোৰ প্ৰথম ব্লগ সাবৰাইজ সকলে ভালকে ভিডিওটো চাব আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আকৌ আহিম টিল দেন বাই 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 বাই